আজি গোলাঘাটত আহি পালেহি, গোলাঘাটত আহি ফুৰিবা এনেই বিষয়ৰ আলোচনা হৈছে মানে এনেই এটা কথা আপুনি পুৰণা সতীৰ্থসকলক লগ পাইছে নেকি? কি কথা কৈছে? পূৰ্বে আপোনালোকে এখন সভা কৰিছে, তাতো বহুকেইজন নেতা আছে, কেনেকুৱা ধৰণৰ আলোচনাসমূহ চলিছে বা কি? কাৰণ 26ৰ পূৰ্বে নতুন দলৰ কথা এটা ওলাই আছে, ৰাজেন গোহাই নেতৃত্ব নতুন দল। মুখ্যমন্ত্ৰীয়ে আপোনাক এটা কথা কৈছিলে যে যিসকল যলৈকে যায়, কংগ্ৰেছত যায় বা বেলেগতে যায়, কিন্তু হিন্দু হৈ থাকক, এনেকৈ কৈছিলে। যিহেতু আপুনি কোনোবা সময়ত আপুনি ধৰক মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে বিষোদগাৰ প্ৰকাশ কৰে বা দলটোৰ কিছুমান কাৰ্যকলাপৰ বিৰুদ্ধে বিষোদগাৰ প্ৰকাশ কৰে, কিন্তু তেওঁলোকে কৈছে যে তেওঁলোক য'তেই যাওক হিন্দু হৈ থাকক বুলি কৈছে, কি ক'ব? চাওক, এই কথাষাৰৰ উত্তৰ দিবলৈ মোক বহুত সময় লাগিব। হয়, তথাপিতো আপুনি নাই এটা দুটা কথা দিয়া উত্তৰ দিব নোৱাৰি। তিনিচুকীয়াৰ পিছত আৰু যাবগৈ নেকি? ঠিক আছে, ঠিক আছে।